এই মুহূর্তে বিগ ব্রেকিং নিউজ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহাশয় বৃহৎ ঘোষণা করলেন ক্যাবিনেটের বৈঠকের পর সাংবাদিকদের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহাশয় অরুণোদয় প্রকল্প নিয়ে বৃহৎ ঘোষণা করলেন অরুণোদয় প্রকল্প কেবল দরিদ্র পরিবারের জন্য প্রায় ছশত বিরাশি জন সরকারি কর্মচারী থাকার পরও অরুণোদয় প্রকল্পের সুবিধা নিচ্ছেন এই সকল কর্মচারীর নামের তালিকা প্রকাশ করা হবে শীঘ্রই সরকারি চাকুরিয়ান যে সকল অরুণোদয় প্রকল্পের টাকা নিচ্ছেন তারা বিপদে পড়বে নিশ্চিত সেই সাথে যে সকল ধনী ব্যক্তি অরুণোদয় প্রকল্পের টাকা নিচ্ছেন তাদের উপরও সরকারের নজর রয়েছে এই মুহূর্তে বিগ ব্রেকিং নিউজ অরুণোদয় প্রকল্পের টাকা পাওয়া সরকারি কর্মচারীর বিপদ নিশ্চিত সরকারের হাতে এই মুহূর্তে এসে গেছে ছশো বিরাশি জন এই ধরনের সরকারি কর্মচারীর তত্ত্ব দরিদ্র শ্রেণীর পরিবার না হওয়া সত্ত্বেও বেআইনি নিয়ে আসছেন অরুণোদয় প্রকল্পের টাকা এই সকল সরকারি কর্মচারীর তালিকা প্রস্তুত করছে সরকার এই সকল সরকারি কর্মচারীদের দেওয়া হবে কঠোর শাস্তি এই সকল কর্মচারীদের কাছে প্রেরণ করা হবে কারণ দর্শানোর নোটিশ ছশো বিরাশি জন সরকারি কর্মচারী রিটার্ন দিতে হবে অরুণোদয় প্রকল্পের টাকা অরুণোদয় নিয়ে থাকা ধনী ব্যক্তির উপরেও নজর রয়েছে সরকারের এই ধরনের ব্যক্তির নামও কর্তন করা হবে অরুণোদয় প্রকল্প থ্রি পয়েন্ট জিরো থেকে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহাশয়ের বৃহৎ ঘোষণা জানে যে আমার বর্তমান অরুণোদয় পক্ষেক চলি আছে অর্থাৎ পনেরো তারিখের পর আঠাইশ তারিখের ভিতর অরুণোদয় থ্রি পয়েন্ট ওর আমি হিতাধিকারী নিৰ্বাচন কৰিব খুজিছো আৰু অৰুণোদয় টু পইণ্ট অ' আমি বন্ধ কৰি থ্ৰী পইণ্ট অ'লৈকে যাব খুজিছো থ্ৰী পইণ্ট অ'ত বেছি হিতাধিকাৰী থাকিব সম্প্ৰসাৰিত ব্যৱস্থা হ'ব লাহে লাহে জীৱন বীমা আদিৰ লগতো লিংকআপ হ'ব কিন্তু এই অৰুণোদয় আঁচনিখন হ'ল দুখীয়া মানুহৰ কাৰণে কৰা আঁচনি আমাৰ চৰকাৰৰ দৃষ্টিগোচৰ হ'ল যে ছশ বিৰাশীজন চৰকাৰী কৰ্মচাৰী অৰুণোদয় আঁচনিৰ ধন আজিলৈকে লৈ আছে যেতিয়া তেওঁলোকৰ একাউণ্টবিলাক আমি বেংকৰ লগত মিক্স মিক্স আপ মেটচ কৰিছিলো তেতিয়া আজি ধৰাত পৰিলে বা আমি গম পালো যে ছশ বিৰাশীজন চৰকাৰী কৰ্মচাৰী যি ৰেগুলাৰ কণ্ট্ৰেকচুৱেল নহয় যি নিয়মীয়া চৰকাৰী কৰ্মচাৰীয়ে অৰুণোদয় আঁচনিৰ ধন ইমান দিনে লৈ আছিল আজি আমি গোটেইকেইজন এই কৰ্মচাৰীৰ বিৰুদ্ধে ডিপাৰ্টমেণ্টেল প্ৰচিডিং ড্ৰ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ আৰু আমি এই কৰ্মচাৰীসকলৰ বিৰুদ্ধে কঠোৰ অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰিম ছশ বিৰাশীজন আমাৰ ওচৰত থ্ৰ' প'ৰ্টেল আমাৰ ধৰাত পৰিছে কিন্তু হয়তো এই নম্বৰটো আৰু বহুত বেছি হ'ব পাৰে অৰুণোদয় আঁচনি চৰকাৰী কৰ্মচাৰী থকা পৰিয়ালে পাব নোৱাৰে সেইকাৰণে কোনোবা যদি কৰ্মচাৰী এতিয়াও এনেকৈ টকা পইচা লৈ আছে মই তেওঁলোকক যাতে ডিপাৰ্টমেণ্টেল প্ৰচিডিঙৰ আউটত আহিব নালাগে ভলেণ্টিয়াৰী তেওঁলোকক নিজৰ নাম অৰুণোদয় আঁচনিৰ পৰা আঁতৰাই দিবৰ বাবে মই অনুৰোধ কৰিম আৰু এই ছশ বিৰাশীজন কৰ্মচাৰীৰ বিৰুদ্ধে আমি কঠোৰ অনুশাসনমূলক ব্যৱস্থা আমি গ্ৰহণ কৰিম আমি চৌকচ কৰিবৰ কাৰণে ডিপাৰ্টমেণ্টক অৰ্ডাৰ দিছোঁ আৰু যদি আপোনালোক কোনোবাই ডিটেইল বিচাৰে এই ছশ বিৰাশীজনৰ নাম ঠিকনানো কি যদি জানিব খোজে আমি নাম ঠিকনাখিনিও গুৱাহাটীত আমি ৰিলিজ কৰি দিব পাৰিম বা কালি আমাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা বিমল বৰাৰ পৰা আপোনালোকে অহাকালি লৈ ল'ব পাৰিব যদি আপোনালোকে বিচাৰে এইটো অৰুণোদয় টুৰ ওৱানৰখিনিতো ওৱানৰখিনিতো অলৰেডি আমি সেইখিনি যিহেতু ওৱানৰে বহুত টুত সোমাই গ'ল গতিকে ওৱানৰ ডাটা বেচ এতিয়া আৰু আমি নাচাওঁ অৰুণোদয় টুৰ ডাটা বেচটো আমি চাওঁ টুৰ ডাটা বেচত আমি ছশ বিৰাশী নে আশী কৰ্মচাৰীক আমি অৰুণোদয় লৈ থকা আমি পাওঁ আৰু এওঁলোক নিয়মীয়া কৰ্মচাৰী যিটো এক তাৰিখে দৰমহা পায় কোনো কণ্ট্ৰেকচুৱেল চুক্তিবদ্ধ অংগনবাদী নহয় কোনোবাই হেল্থত কাম কৰে কোনোবাই বিত্ত বিভাগত কাম কৰে কোনোবাই ৰেভিনিউ ডিপাৰ্টমেণ্টত কাম কৰে গতিকে তেওঁলোকে লৈ থকাটো আচৰিত আৰু কিন্তু লৈ আছিলে চাওক এনেইতো আজিকালি টেকনলজিৰ কাৰণে ল'লেও বহুত দেৰি ল'ব নোৱাৰে টেকনলজি ইমান ডিটেক্ট হৈছে ধৰক এজনৰ ঘৰত দুখীয়া নহয় কিন্তু ধনী এজনে ল'লে এতিয়া আমি ইলেক্ট্ৰিচিটি কনজিউম কিমান কৰে তাৰ পৰাও আমি ধৰিব পাৰোঁ যে মানুহজন ধনী নে দুখীয়া আজিকালি নিয়ম বহুত হৈ গ'ল যেনেকে আপোনাৰ ঘৰত এশ বিছ মেগাৱত ইলেক্ট্ৰিচিটি কিলোৱাত কিলোৱাত আমি এশ বিছ ইউনিট খৰচ কৰোঁ এজন অৰুণোদয় বেনিফিচিয়াৰী নাম পালো তেওঁ দুশ ইউনিট খৰচ কৰে তেতো দুখীয়া হ'বই নোৱাৰে গতিকে আজিকালি গভৰ্ণমেণ্টে প্ৰথম এমাহ দুমাহ কোনোবাই ল'লেও গভমেণ্টে টেকনলজিৰ অৰুণোদয়ৰ পৰা অৰুণোদয় জি এছ টিও পেমেণ্ট কৰি আছে গতিকে জি এছ টি পেমেণ্ট কৰা মানুহটো অৰুণোদয় লব নোৱাৰে দুদিন পিছত ইনকাম টেক্সৰ পৰা আমি ডাটা বেজটো আনিব পাৰো গতিকে ক্ৰছ চেকিং কৰাৰ আজিকালি বহুত সুবিধা আছে আৰু এই মেথডলজিবিলাক এতিয়া আমি এপ্লাই কৰি গৈ থাকিলে লিষ্টখন ক্লিন হৈ হৈ গৈ থাকিব এইখিনিয়েটো ঘূৰাই দিব লাগিব চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহাৰ পৰা আমি কাটি ল'ম গতিকে এইখিনিয়েতো ঘূৰাই দিবই লাগিব ছিক্স এইটি টু টুৱে যিমান অৰুণোদয় চাকৰি পোৱাৰ আগৰখিনি আমি নলওঁ পিছৰখিনিতো ঘূৰাই দিবই লাগিব